সকলকে আবেলি আড্ডা অনুষ্ঠানলৈ স্বাগতম জানাইছো। আজি আমাৰ এই অনুষ্ঠানত এজন বিশেষ অতিথি আমাৰ মাজলৈ আহিছে। প্ৰথমে আপোনালোকক তেখেতক পৰিচয় কৰাই দিব বিচাৰিছো। এখেত হৈছে শ্ৰীযুত তৰুণ গগৈ ডাঙৰীয়া। নমস্কাৰ। এখেত পেছাত এজন শিক্ষক, সোণাপুৰ বাপুজি প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক। এখেতে জীৱনত হোৱা এটা অভিজ্ঞতা কথা আমাৰ মাজত প্ৰকাশ কৰিব বিচাৰিছে। কথাটো এনেধৰণৰ, সাম্প্ৰতিক সময়ত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত, বিশেষকৈ অৰণ্য অঞ্চলৰ আশে পাশে যিসকল লোকে বাস কৰি আহিছে, সেই অঞ্চলৰ লোকসকলে সততে হাতী সংঘাত, হাতীয়ে বিভিন্ন সময়ত আহি জনাঞ্চলত যথেষ্ট খাদ্য সন্ধানত ক্ষতি সাধন কৰি আহিছে। আৰু বিশেষকৈ সেই অঞ্চলৰ শস্য পথাৰবিলাকতো হাতীয়ে খাদ্য সন্ধানত বিভিন্ন ক্ষতি সাধন কৰি আহিছে। গতিকে তাৰ এক জৈৱিক সমাধান এখেতে চিন্তা কৰি পাইছে, আৰু সেই কথাখিনিয়ে আমাৰ চেনেলৰ যোগেদি, আবেলি আড্ডাৰ যোগেদি প্ৰকাশ কৰিব বিচাৰিছে। মই পোনপটীয়াকৈ এখেতক আমাৰ আবেলি আড্ডা অনুষ্ঠানলৈ স্বাগতম জনোৱাৰ লগতে এখেতৰ পৰা জানিব বিচাৰিম যে হাতী আৰু মানুহৰ সংঘাত আমাৰ বিশেষকৈ ৰাজ্যখনৰ বিভিন্ন অৰণ্য অঞ্চলবিলাকৰ তাৰ আশে পাশে সততে দেখিবলৈ পোৱা যায়, আৰু বহু সময়ত আমি বাতৰি কাকত বা বিভিন্ন প্ৰচাৰ মাধ্যমত পাওঁ যে সেই অঞ্চলবিলাকত জন অঞ্চললৈ আহি তেওঁলোকে অকল শস্য খেতি কৰাই নহয়, মানুহৰ কেতিয়াবা জীৱনো কাঢ়ি লৈ গৈছে। গতিকে এই ক্ষেত্ৰত আপোনাৰ কেনেধৰণৰ উপায় অৱলম্বন কৰিলে তেখেতলোকে সেই সংঘাতৰ পৰা দূৰত থাকিব পাৰিব বুলি আপুনি ভাবে? হয়, মোৰ এটা অভিজ্ঞতা থ্ৰুৱেদিয়ে মই আপোনালোকৰ অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ। হয়, হাতীয়ে যিবিলাক ঠাইত খেতি পথাৰ উপৰিও বিভিন্ন মানুহৰ গাঁও ঘৰ দুৱাৰ ভাঙি শেষ কৰিছে আৰু ৰাইজক কিছুমান মানুহকো মৃত্যুমুখত পেলাইছে। হয়, আমি মই দূৰদৰ্শনৰ যোগেদি মই বিভিন্ন প্ৰচাৰ মাধ্যমৰ যোগেদি আপুনি পাওঁ, সকলোৱে দেখি আছে এইবিলাক। সেই গতিকে মোৰ যিটো অভিজ্ঞতা আছে সেই বিষয়ে মই আপোনালোকৰ জনাব বিচাৰিছোঁ যে হাতী বনৰীয়া হাতী বা হওক ঘৰচীয়াই হওক কেনেকৈ খেদিব পাৰি। হয়, এটাই উপায় আছে, ঘোঁৰা, আপোনালোকে ঘোঁৰা পুহিলেই হাতী মানে আঁতৰি যাব। হয় হয়, ঘোঁৰাৰ দেখিলে হাতীয়ে মানে ভয় কৰি আঁতৰি যাব। এতিয়া দেখিছোঁ মই, তাৰমানে ঘোঁৰালৈ হাতীয়ে ভয় কৰে, যথেষ্ট ভয় কৰে। হয়, গতিকে যিবিলাক ঠাইত হাতীয়ে মানে অনিষ্ট কৰে সেইবিলাক ঠাইত গাঁৱৰ ৰাইজে কম পৰিমাণে হ'লেও পাঁচটা ঘোঁৰা হ'লেও পোহক, অতি কমেও পাঁচটা মানে একো বেয়া নহয়। হয়, আৰু হাতীয়ে সদায় একেটা পতিতহে আহে, হাতীয়ে বিভিন্ন ফালৰ পৰা হাতীয়ে নাহে, আৰু যি হাতী পতিয়ে ফালৰ পৰা হাতী আহে, গতিকে হাতী অহা পথত ঘোঁৰা পুহি ৰাখক, তেতিয়া ঘোঁৰা দেখিলেই হাতী আঁতৰি যাব। হয় হয়, আপোনাৰ সমাধানটো শুনি ভাল লাগিলে। এতিয়া কথা হ'ল যে ঘোঁৰা আমি পুহিম, ঘোঁৰাইটো আমাক যথেষ্ট সাধন কৰে, উপকাৰ কৰে, খেতি কৰিব পাৰোঁ, ঘোঁৰাই হাল বাব পাৰোঁ, মই দিওঁ। হয়, আমি নিজেও আগতে মানে আমাৰ গাঁৱৰ ৰাইজেও ঘোঁৰা পুহিছিলে। হয় হয়, খেতি বাতি দেখিছিলোঁ, মই দিয়া দেখিছিলোঁ, হাল বোৱা দেখিছিলোঁ। হয় হয়, গতিকে ঘোঁৰাৰ পৰা আমি বহুত উপকৃত হ'ব পাৰোঁ, ঘোঁৰাই গাড়ী টনাও আমি দেখিছোঁ। হয় হয়, এতিয়া আপুনি নিশ্চিত নে যে ঘোঁৰা সেইটো অঞ্চলৰ ৰাইজে যদি ঘোঁৰা পুহে? হয় হয়, ঘোঁৰা পুহিলে মানে হাতী আঁতৰি যাব, নিশ্চয় আঁতৰি যাব। মোৰ ঘৰ কাষতে এখন খেলপথাৰ আছিলে। হয়, দুপৰীয়া ভাগত আপোনাৰ এতিয়া ঠিকনাটো কৈছো না, মোৰ ঠিকনাটো হ'ল ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ 2 নং চৌপাটিলি গেলেকী গাঁৱৰ গেলেকী গাঁৱত তেতিয়া সেই
হাতীয়ে মানে গা ধুৱাবলৈ গৈছিলে নদীত, আমাৰ কাষেদি নদী এখন আছে, সেই নদীখনত গা ধুৱাবলৈ গৈছিলে। আপোনালোকৰ গাঁৱৰ সম্বন্ধীয় ককাইদেউ এজন আছিলে হাতীটো, গা ধুৱাবলৈ লৈ গৈছিলে নদীত। নদীত গা ধুৱাই আহোঁতে যেতিয়া মানে হাতীটোৱে খেলপথাৰখনত ঘোঁৰা চৰি থকা দেখিলে, ঘোঁৰা চৰি থকা দেখি মাউতক পেলাই থৈ মানে হাতীটো দৌৰ মাৰিলে। সেই অভিজ্ঞতাটো মই আছে আৰু মই সদায় মনত ভাবি আছিলো। এই কথাটো মই জানো, কিন্তু সকলো ৰাইজে এতিয়া জানে নেজানে মই নাজানো, গতিকে মই জনা কথাটো ৰাইজক মানে প্ৰকাশ কৰিব বিচাৰিছো। এতিয়া এখেতৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতাটো শুনি নিশ্চয় ৰাইজে অৱগত হৈছে যে আমি যদি ঘোঁৰা পালন কৰোঁ, ঘোঁৰা যদি পুহোঁ, তেতিয়া নিশ্চয় সেই অঞ্চললৈ হাতী নাহিব। কিয়নো এখেতৰ অভিজ্ঞতা আৰু বক্তব্য, সমাধানৰ বক্তব্যৰ পৰা গম পোৱা গৈছে যে ঘোঁৰালে হাতীয়ে যথেষ্ট ভয় কৰে। এতিয়া বিশেষকৈ আমাৰ যিবিলাক জনাঞ্চল আছে, জনাঞ্চলত মানুহবিলাকে ঘোঁৰা পুহিলে যেনিবা, এতিয়া খেতি পথাৰ অঞ্চলবিলাকত কেতিয়াবাতো খেতি পথাৰ অঞ্চলতো খাদ্য সন্ধানত আহি মানে যথেষ্ট অনিষ্ট কৰে, অনিষ্ট কৰে। সেই খেতি পথাৰ অঞ্চলত মানে ঘোঁৰা কেনেকে ব্যৱহাৰ কৰি হাতী খেদিব পৰা যাব? আপোনালোকে ঘোঁৰাৰ তাত বান্ধি থৈ দিলে হাতীয়ে মানে দেখিলেই হাতী নাহিব ওচৰলৈ, কথাটো হয় হয়। তাৰমানে খেতি পথাৰ অঞ্চলত আমি ঘোঁৰা বান্ধিব লাগিব। হয় হয়। আৰু কি কয়, ঘোঁৰা বান্ধি থলে সেই খেতি পথাৰ অঞ্চলটোলৈ হাতীয়ে যথেষ্ট ভয় কৰি পিনে নাহে। গতিকে এই সমাধানটো যদি আমি ধুনীয়াকৈ কৰিব পাৰোঁ, নিশ্চয় এটা সমস্যাৰ পৰা আমি কিছু সকাহ পাম। এইবোৰলৈ আমি আশা কৰিছোঁ যে এখেতৰ উপদেশে আপোনালোকক যথেষ্ট সহায় কৰিব আৰু ভৱিষ্যতে এই হাতী মানুহৰ যিটো সংঘাত, সেই সংঘাতটো এক জৈৱিক সমাধান, প্ৰকৃতিগতভাৱে এক সমাধান ওলাব বুলি আশা কৰিছোঁ। আপুনি আৰু ৰাইজক এই বিষয়ে অলপ ক'ব নেকি? হয়, এতিয়া দেখিছোঁ নুমলীগড় বিভিন্ন কাষৰীয়া পাহাৰে কাষৰীয়া ৰাইজৰ খেতি পথাৰ, নুমলীগড় বুলি নহয় অসমৰ মানে বিভিন্ন অৰণ্যবিলাকৰ যিবিলাক মানে দাঁতি কাষৰীয়া অঞ্চল আছে, আৰু আমাৰ জংঘলবিলাকতো হাতী বা বনীয়া জীৱ জন্তু ভৰপূৰ হৈ আছে। হয়, গতিকে মই তাই কব কথা ক'ব বিচাৰিছোঁ যে হাতীয়ে যেতিয়া নেকি আমাৰ খেতিপথাৰ শস্য লোকচান কৰে, আমিও খেতিয়ক, খেতিয়ক মানুহ, আমাৰ খেতিপথাৰ লোকচান শস্য নষ্ট হ'লে কেনেকুৱা বেয়া লাগে, সেই বেয়া লগা দুখ দেখি মই আপোনালোকৰ আগত আজি অৱগত কৰিছোঁ এই কথাষাৰ। আপোনালোকে চিন্তা কৰি ঘোঁৰা পোহক, আৰু যদি বিশেষকৈ আপোনালোকে জানিব বিচাৰে মোৰ ফোন নম্বৰ দিয়া হ'ব, গতিকে আপোনালোকে মোৰ ফোন নম্বৰ জানিব পাৰিব কি ধৰণে কৰিব লাগিব গোটেই কামখিনি। হয় হয়, সেইখিনি কথা আপুনি পোনপটীয়াকৈ আপোনাৰ যোগেদি তেখেতলোকে জানিব পাৰিব। হয়, আমি স্ক্ৰীণত তেখেতৰ ফোন নম্বৰটো মই দি দিছোঁ এতিয়া, আৰু সেই ফোন নম্বৰটোত আপোনালোকে ফোন কৰি এই বিষয়ে বিতংভাৱে জানিবৰ কাৰণে এখেতৰ লগত পোনপটীয়াভাৱে যোগাযোগ কৰিব পাৰিব। হয়, ধন্যবাদ, এটা বৰ সুন্দৰ পৰামৰ্শ আগবঢ়ালে। আশা কৰিছোঁ এই পৰামৰ্শৰ যোগেদি অসমৰ বিভিন্ন প্ৰান্তত, বিশেষকৈ অৰণ্য দাঁতিকাষৰীয়া অঞ্চলৰ বিভিন্ন প্ৰান্তত উপকৃত সংঘটিত হৈ থকা হাতী মানুহৰ যি সংঘাত, সেই সংঘাতৰ কিছু উপশম বা সমাধানৰ পথ ওলাব। ধন্যবাদ ছাৰ, এই আপোনাৰ আজি চেনেলৰ যোগেদি এই চেনেললৈ আহি আমাক যথেষ্ট উপকৃত কৰিলে। আশা কৰিছোঁ অসমৰ সেই হাতী মানুহৰ সংঘাত চলি থকা অঞ্চলৰ ৰাইজকো আপোনাৰ অভিজ্ঞতাই যথেষ্ট উপকৃত কৰিব। ধন্যবাদ ছাৰ, ধন্যবাদ। আৰু শেষত মই এটাই কথা ক'ব বিচাৰিছোঁ, আবেলি আড্ডা চেনেলটো আপোনালোকে চাব, শ্বেয়াৰ কৰিব। ধন্যবাদ, ধন্যবাদ ছাৰ।